নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি তোমালোকক বিশ্লেষণ আৰু সংশ্লেষণ পদ্ধতি দুটাৰ বিষয়ে অৱগত কৰিম। তোমালোকে ইতিমধ্যে পাই আহিছা যে জ্যামিতি আৰু বীজগণিতৰ ধাৰণাবোৰত বিভিন্ন যুক্তিযুক্ত ক্ৰমত আগবঢ়া হয়, যেনে যদি এ সত্য বিও সত্য হয় তেন্তে প্ৰমাণ কৰা যে চিও সত্য। গতিকে ইয়াত এৰ সত্যতা জ্ঞাত কিন্তু চিৰ বিষয়ে অজ্ঞাত আৰু ইয়াক সত্য বুলি প্ৰমাণ কৰিব লাগে। এৰ পৰা চিলৈ আগবঢ়াটো সংশ্লেষণ। সংশ্লেষণ পদ্ধতিত আমি তথ্যৰ পৰা উলিয়াবলগীয়া সমাধানলৈ আগবঢ়া হয়। সংশ্লেষণ মানে হ'ল বেলেগ বেলেগ হৈ থকা অংশবোৰ একলগ কৰা। ই জ্ঞাত তথ্যৰ পৰা আৰম্ভ হয় আৰু তাক সিদ্ধান্তৰ সৈতে সংযোগ কৰা হয়। সংশ্লেষণ পদ্ধতিত জনা তথ্যৰ পৰা নজনালৈ আগবঢ়া হয়। তলৰ উদাহৰণলৈ মন কৰাচোন, যদি এ বাই বি ইকুৱেল টু চি বাই ডি হয় তেন্তে প্ৰমাণ কৰা যে এ চি মাইনাছ টু বি স্কুৱেৰ বাই বি ইকুৱেল টু চি স্কুৱেৰ মাইনাছ টু বি ডি স্কুৱেৰ বাই টু বি ডি বাই ডি। গতিকে সংশ্লেষণ পদ্ধতি প্ৰয়োগ কৰি এইটো আমি কেনেদৰে সমাধান কৰি। ছাত্ৰ ছাত্ৰীসকল, ইয়াত যদি মন কৰা, সংশ্লেষণ পদ্ধতি হৈছে সদায় জনা তথ্যৰ পৰা নজনালৈ আমি আগবাঢ়োঁ। গতিকে ইয়াত যদি দিয়া আছে এ বাই বি ইকুৱেল টু চি বাই ডি, ইয়াত এইটো হৈছে জনা তথ্য আৰু এইটোৰ পৰা আমি প্ৰমাণ কৰিব লাগিব এইটো, অৰ্থাৎ আমি নাজানো। গতিকে জনাৰ পৰা যিটো দিয়া আছে তাৰ পৰা আমি নজনালৈ আগবাঢ়ি আমি উত্তৰটো উলিওৱাৰ কাৰণে চেষ্টা কৰিব লাগিব আৰু সেই পদ্ধতি হৈছে সংশ্লেষণ পদ্ধতি। আহাচোন, ইয়াত দিয়া আছে এ বাই বি ইকুৱেল টু চি বাই ডি। এতিয়া আমি কি কৰিব পাৰোঁ? বজ্ৰপূৰণ কৰিলে কি হ'ব? এ ডি ইকুৱেল টু বি চি হ'ব। এতিয়া আমি দুয়োফালে যদি চিৰে পূৰণ কৰি দিওঁ, এ চি ডি ইকুৱেল টু বি চি স্কুৱাৰ, তাৰপিছত দুয়োফালৰ পৰা আমি যদি আগৰ যিটো প্ৰমাণ কৰিবলৈ ৰাখি দিছে সেইটোৰ লগত যদি অলপ আমি অবজাৰ্ভ কৰি চাওঁ, দুইফালৰ পৰা আমি টু বি স্কুৱেৰ বাই ডি টু বি স্কুৱেৰ বাই ডি কি কৰি বিগ কৰি দিম। দিয়াৰ পিছত আমি এইটো পাই যাম। এতিয়া আমি দুইফালৰ পৰা যদি ডি কমন লওঁ তেতিয়াহ'লে পাম এ চি মাইনাছ টু বি স্কুৱাৰ ইকুৱেল টু বি চি স্কুৱেৰ মাইনাছ টু বি ডি। এতিয়া যদি আমি একান্তৰ পদ্ধতিৰ দ্বাৰা আমি যদি এইটো সমাধান কৰিব চাওঁ তেতিয়াহ'লে গম পাম এ চি মাইনাছ টু বি স্কুৱাৰ, অৰ্থাৎ এই বিটো এ চি মাইনাছ টু বি স্কুৱাৰত আহিব আৰু এই ডিটো ইয়াৰ তলত আহি যাব। অৰ্থাৎ আমি যিটো আমাৰ নজনাটো সেইটো আমি পাই গ'লোঁ। এনেধৰণে আগবঢ়া পদ্ধতিটোক আমি সংশোধন পদ্ধতি বুলি কওঁ। আকৌ বিশ্লেষণ পদ্ধতি। বিশ্লেষণ পদ্ধতি হৈছে এই পদ্ধতিত আমি নজনা সমস্যাটোক তাৰ সৰল অংশবোৰলৈ ভাঙি লৈ এইবোৰক কেনেদৰে যুক্ত কৰি সমাধান উলিয়াব পাৰি তাক নিৰীক্ষণ কৰা হয়। গতিকে আমি কি উলিয়াব লাগে তাক লৈ আৰম্ভ কৰোঁ আৰু পাছত সম্ভৱপৰ স্তৰবোৰ চিন্তা কৰা হয় যিবোৰত নজনাটোক জনালৈ পৰিণত কৰি ফলাফল উলিওৱা হয়। বিশ্লেষণ পদ্ধতিৰ প্ৰকৃতি হ'ল সিদ্ধান্তৰ পৰা অনুমানলৈ আগবঢ়া, ই নজনাৰ পৰা জনালৈ আগবাঢ়ে। তলৰ উদাহৰণটো চাওঁ, যদি এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ ইকুৱেল চেভেন এ বি হয় তেন্তে প্ৰমাণ কৰা যে টু লগ এ প্লাছ বি ইকুৱেল টু টু লগ থ্ৰী প্লাছ লগ এ প্লাছ লগ বি। যিহেতু আমি এইটো বিশ্লেষণ পদ্ধতিৰ হাতত সমাধান কৰিব লাগিব, গতিকে বিশ্লেষণ পদ্ধতি হৈছে প্ৰথমে নজনা অংশৰ পৰা আৰম্ভ কৰিব লাগিব। গতিকে ইয়াত এইটো হৈছে দিয়া অংশ, এইটো নউন পাৰ্ট, জনা অংশ। যদি আমাক সংশ্লেষণ হ'লহেঁতেন তেতিয়াহ'লে ইয়াৰ পৰা আমি আৰম্ভ কৰিলোহেঁতেন, এইটো প্ৰমাণ কৰিলোহেঁতেন। কিন্তু যিহেতু আমি বিশ্লেষণ পদ্ধতিৰ সহায়ত এইটো সমাধান কৰিব লাগিব, এইটো সদায় আমি নজনা অংশৰ পৰা আৰম্ভ কৰিব লাগিব আৰু ইয়াত নজনা অংশ হৈছে এই যিটো প্ৰমাণ কৰিব দিছে সেই অংশটো। গতিকে ইয়াত নজনা অংশটো হৈছে টু লগ এ প্লাছ বি ইকুৱেল টু টু লগ থ্ৰী প্লাছ লগ এ প্লাছ লগ বি। এতিয়া আমি ইয়াত লগৰ ধৰ্ম যেতিয়া প্ৰয়োগ কৰি দিম তেতিয়াহ'লে কি হ'ব, আমি এই আমি ৰাইট হেণ্ড ছাইডত যিটো টু আছে লগৰ লগত ওপৰত গুচি যাব, টু টু থ্ৰীৰ ওপৰত স্কুৱাৰ হৈ যাব লগ থ্ৰী স্কুৱাৰ প্লাছ লগ এ প্লাছ লগ বি। যিখিনিতে আমি সমাধান কৰি লগৰ প্ৰপাৰ্টি ধৰ্ম আমি ইয়াত প্ৰয়োগ কৰিম, বাকীখিনি একে থাকিব। যোগ হ'লে আমি পূৰণ হৈ যাব, লগ যদি একে বেছ যদি থাকে, তাৰপিছত আমি কম লগ এ প্লাছ বি হোল স্কুৱাৰ ইকুৱেল লগ নাইন এ বি। দুইফালে এতিয়া লগ লগ উঠি গ'লে থাকিব এ প্লাছ বি স্কুৱাৰ ইকুৱেল নাইন এ বি। এতিয়া যদি আমি এ প্লাছ বি হোল স্কুৱাৰটো যদি আমি সূত্ৰত ভাঙি দিওঁ, এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ ইকুৱেল টুৱাইজ এ বি, নেক্সট লাইনত আমি টুৱাইজ এ বিটো ইফালে যেতিয়া আনি দিম আমি পাই যাম এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ ইকুৱেল টু চেভেন এ বি, যিটো সত্য, এইটো দিয়া আছিলে। গতিকে ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে
এই সংশ্লেষণ আৰু বিশ্লেষণৰ পদ্ধতিটো ধৰিব পাৰিছা সংশ্লেষণ মানে হৈছিল সদায় আমি জনাৰ পৰা নজনালৈ আগবাঢ়িম আৰু বিশ্লেষণ মানে হৈছিল সদায় আমি নজনাৰ পৰা জনা অংশলৈ আগবাঢ়িম